পুনৰ ক্ৰিকেটলৈ ঘূৰি আহিব ঋষভ পন্ত। খেলৰ বাবে সম্পূৰ্ণ সক্ষম বুলি ঘোষণা চিকিৎসকৰ। 2024ৰ IPLত অংশ ল'ব উইকেট কিপাৰ ঋষভ পন্তে। 2022 চনৰ 30 ডিচেম্বৰত দুৰ্ঘটনাত আহত হৈছিল ঋষভ পন্ত। তেওঁৰ মূৰ, পিঠি আৰু আঁঠুত আঘাত লাগিছিল, অস্ত্ৰোপচাৰো কৰোৱা হৈছিল। প্ৰায় এবছৰ 3 মাহ পিছত সুস্থ হৈ উঠিছে পন্ত। এইবাৰৰ IPLত খেলিব পাৰিব ঋষভ পন্তে। মঙলবাৰে ভাৰতীয় ক্ৰিকেট বোৰ্ডৰ তৰফৰ পৰা এই কথা জনোৱা হৈছে। কিছুদিন পিছত আৰম্ভ হ'বলগীয়া IPLৰ খেলত অংশ লোৱাৰ ক্ষেত্ৰত কোনো বাধা নাই তৰুণ উইকেট ৰক্ষকগৰাকীৰ। এইবাৰ দিল্লী কেপিটেলছ দলত অন্তৰ্ভুক্ত হৈছে ঋষভ পন্ত। আনকি সেই দলৰ অধিনায়কৰো দায়িত্ব পাইছে তেওঁ। ইফালে সংবাদ মাধ্যমক জয় শ্বাহে কয়, যদি ঋষভ পন্তে IPLৰ পাছত T20 বিশ্বকাপ খেলিব পাৰে তেন্তে আমাৰ বাবে সেয়া ডাঙৰ কথা। এফালে পন্ত সুস্থ হলেও IPL খেলিব নোৱাৰিব মহম্মদ স্বামীয়ে। 26 ফেব্ৰুৱাৰীত তেওঁৰ অস্ত্ৰোপচাৰ কৰোৱা হয়। মহম্মদ স্বামীয়ে বাওঁ ভৰিৰ কুৰুহাত আঘাত পাইছিল। স্পৰ্টছ ডেস্ক, News18, অসম নৰ্থ ইষ্ট। পুনৰ ক্ৰিকেটলৈ ঘূৰি আহিব ঋষভ পন্ত। খেলৰ বাবে সম্পূৰ্ণ সক্ষম বুলি ঘোষণা চিকিৎসকৰ। 2024ৰ IPLত অংশ ল'ব উইকেট কিপাৰ ঋষভ পন্তে। 2022 চনৰ 30 ডিচেম্বৰত দুৰ্ঘটনাত আহত হৈছিল ঋষভ পন্ত। তেওঁৰ মূৰ, পিঠি আৰু আঁঠুত আঘাত লাগিছিল, অস্ত্ৰোপচাৰো কৰোৱা হৈছিল। প্ৰায় এবছৰ 3 মাহ পিছত সুস্থ হৈ উঠিছে পন্ত। এইবাৰৰ IPLত খেলিব পাৰিব ঋষভ পন্তে। মঙলবাৰে ভাৰতীয় ক্ৰিকেট বোৰ্ডৰ তৰফৰ পৰা এই কথা জনোৱা হৈছে। কিছুদিন পিছত আৰম্ভ হ'বলগীয়া IPLৰ খেলত অংশ লোৱাৰ ক্ষেত্ৰত কোনো বাধা নাই তৰুণ উইকেট ৰক্ষকগৰাকীৰ। এইবাৰ দিল্লী কেপিটেলছ দলত অন্তৰ্ভুক্ত হৈছে ঋষভ পন্ত। আনকি সেই দলৰ অধিনায়কৰো দায়িত্ব পাইছে তেওঁ। ইফালে সংবাদ মাধ্যমক জয় শ্বাহে কয়, যদি ঋষভ পন্তে IPLৰ পাছত T20 বিশ্বকাপ খেলিব পাৰে তেন্তে আমাৰ বাবে সেয়া ডাঙৰ কথা। এফালে পন্ত সুস্থ হলেও IPL খেলিব নোৱাৰিব মহম্মদ স্বামীয়ে। 26 ফেব্ৰুৱাৰীত তেওঁৰ অস্ত্ৰোপচাৰ কৰোৱা হয়। মহম্মদ স্বামীয়ে বাওঁ ভৰিৰ কুৰুহাত আঘাত পাইছিল। স্পৰ্টছ ডেস্ক, News18, অসম নৰ্থ ইষ্ট। পুনৰ ক্ৰিকেটলৈ ঘূৰি আহিব ঋষভ পন্ত। খেলৰ বাবে সম্পূৰ্ণ সক্ষম বুলি ঘোষণা চিকিৎসকৰ। 2024ৰ IPLত অংশ ল'ব উইকেট কিপাৰ ঋষভ পন্তে। 2022 চনৰ 30 ডিচেম্বৰত দুৰ্ঘটনাত আহত হৈছিল ঋষভ পন্ত। তেওঁৰ মূৰ, পিঠি আৰু আঁঠুত আঘাত লাগিছিল, অস্ত্ৰোপচাৰো কৰোৱা হৈছিল। প্ৰায় এবছৰ 3 মাহ পিছত সুস্থ হৈ উঠিছে পন্ত। এইবাৰৰ IPLত খেলিব পাৰিব ঋষভ পন্তে। মঙলবাৰে ভাৰতীয় ক্ৰিকেট বোৰ্ডৰ তৰফৰ পৰা এই কথা জনোৱা হৈছে। কিছুদিন পিছত আৰম্ভ হ'বলগীয়া IPLৰ খেলত অংশ লোৱাৰ ক্ষেত্ৰত কোনো বাধা নাই তৰুণ উইকেট ৰক্ষকগৰাকীৰ। এইবাৰ দিল্লী কেপিটেলছ দলত অন্তৰ্ভুক্ত হৈছে ঋষভ পন্ত। আনকি সেই দলৰ অধিনায়কৰো দায়িত্ব পাইছে তেওঁ। ইফালে সংবাদ মাধ্যমক জয় শ্বাহে কয়, যদি ঋষভ পন্তে IPLৰ পাছত T20 বিশ্বকাপ খেলিব পাৰে তেন্তে আমাৰ বাবে সেয়া ডাঙৰ কথা। এফালে পন্ত সুস্থ হলেও IPL খেলিব নোৱাৰিব মহম্মদ স্বামীয়ে। 26 ফেব্ৰুৱাৰীত তেওঁৰ অস্ত্ৰোপচাৰ কৰোৱা হয়। মহম্মদ স্বামীয়ে বাওঁ ভৰিৰ কুৰুহাত আঘাত পাইছিল। স্পৰ্টছ ডেস্ক, News18, অসম নৰ্থ ইষ্ট।